Borola Kai, co-powered by Anmol Dreamlight. Taste itna bhai, koi ruk na paaye. Sahajog korise Amul, the taste of India. Vivil soap, ab samjhota nahi. Hit fit, kono mein lagega, to ek bhi machhar nahi bachega. Khate hi, gone bauli. Pujar haze khazi uthak mon hokolure. Proti uthabote Big Bazaar. Aru, Junior Horlicks. Friday's Entertainment's presence. ও বাবা এ কেক খাব নালাগে দে এই যে রঙা রঙা সরু সরু পড়ুয়া বিধ গোটে কেকখিনি আগুড়ি ধরলে পেলা দিবলগিয়া হলো যা বাপেকে খাবলে আনিছিল আপুনালে খালে পড়ুয়া মনসন কিবা বেয়া লাগি জানো বহিতে হওয়া নাই ঐ মতরি আহা নাহার খবর লবা তই কায়ে হাউ কেনাই করাইয়ে এনেই খবর ললু দে একবার একো এনেই খবর লবার দরকার নাই তই হরেনত্রি কক গাইছে কক জানাই তারে খবর লই থাক ও কেরাম খেলা যতে দেখে তাতে বজে তাসু খেলোয় না এ ভুলা ডাঙরিয়া ব্লু হুয়েল না খেলে দিয়ক নয় দক দাদা মস্ত মাসু নিচে থাকা মানু না নীলা মাছ দেখলি খেলবাও পারে থানায় রে একে কি আইছে এ পান খাবলে গৈছিল আর লইও আইছ আপনি পানও খায় নাকি খাও তো আকো বাংলা পটি 60 পয়সা মিঠা পটি 1 টাকা তেতিয়ার যুগৰ পা মই পান খাও এতিয়া মিঠাপতি পানৰ দাম 10 টকা দিনটোত 18 20টা পান খোৱাৰ কলিজা কাৰ আছে দুই নম্বৰী পইচা থাকিব লাগিব আকৌ বাপ্পাও 18 20টা পান খায় অতি কমেও 18 20টা নাইট ডিউটি হলে 30টা মান যায় ও তাৰ মানে আপোনাৰ দুই নম্বৰী পইচা আছে কথাৰ কথা এটা কলো কলিজা বস্তুটো মানুহৰ ডাঙৰ বস্তু ডেকা পুলিচৰ বাপেক ঢুকাইছে ব্ৰতত থকা মানুহ নহয় সমালোচনা কৰিব নাপায় দিনটোত 3টা পান 30 টকাৰে 3টা পান খাও কলিজা আছে যদি এমা খাও কান কাটি মই ছাতি জ্বলাম কিয়া খাবা নৰে নাকি কিপন নাম্বাৰ 1 একদম সাংঘাতিক চিকটা হোৱা কি খোৱা খিলি পান তে মই পান নাখাওঁ প্লিজ খোৱা না মই আনিছো তে তেৰিকা মই নাখাওঁ বস্তুটো দিলিয়ে কিয়া খামে তে তেৰিকা তোমাৰ বাবেহে কিনিছিলো দেখ মই পেক দিমানক পেই মিঠা পান খাই বিৰত ভাল পায় তেখেতৰ কাৰণে কিনা নাছিলো নহয় নেদে কিয়া বুড়া মানুহ খাব আপনাক আশীর্বাদ দিব আপনি যে রকম পিক ফেলয় সস ভারত একদম আতল দুঃখ আউট কামটো ভাল নকইল হো দাদা কোবা আহিলা তুমি বিয়াত জোকাই খেলি পান এখন খাবলে মন গল দেউতাকো কৈ আছো দেউতাও আনি নিদিয়ে ভাইটিকো কলো বুঝছেনে সিও আনি নিদিলে ভাবিলো নিজে খাই আহোগে তাৰমানে তোমাৰ পান খোৱাৰ নিচা সদায় খাবলে মন নাযায় নহয় সেই কেতিয়াবা কেতিয়াবা আৰু আত্মাটোৱে বিচৰা বস্তুটো খাব লাগে ন এ খাব লাগে খাব লাগে খাব লাগে পিছে তোমাৰ এই পান খোৱা অভ্যাসটো কলেজীয়া দিনৰহে ন কলেজীয়া দিনৰে নহয় স্কুলৰ দিনতে জীৱেশ দাই মোক খিলি পান খুৱাই খুৱাই একদম অভ্যাস কৰি দিলে জীৱেশ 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 অ আমাৰ হৰকান্ত পুলিচ ককাইদৰে ঘটি যাতো ন সেইটো তোমাৰ ফাৰ্ষ্ট লাভ আছিল চাগে তুমি যে কৈছিলা তোমাৰ তিনিজন বয়ফ্ৰেণ্ডৰ ভিতৰত বৰ্তমান আটাইকেইজনে এক্স স্কুলৰ বয়ফ্ৰেণ্ডৰ কথা নে এতিয়া কিয় পাতিব লাগে দাদা স্কুলীয়া জীৱনৰ প্ৰেম সাপ নেগুৰীয়া কাৱৈ মাছ পানীৰ সোঁতত বগোৱাৰ নিচিনা কথা কি ক'লে দাদা বহাগৰ বৰষুণত যে পানী হয় চপচপীয়া পানীত সাপ নেগুৰীয়া সোঁত যে বয় বয়টো তাত যে কাৱৈ মাছবোৰ বগাই আহে আৰু মানুহৰ হাতত ধৰা পৰে স্কুলীয়া দিনৰ প্ৰেমবোৰ তেনেকুৱাই অ' মাই গড আপুনি ইমান ধুনীয়া কথা কয় আপোনাৰ কথাবোৰ মোৰ একদম অন্ত চুই গ'ল অ' দা এই নামনিত যে আপোনাৰ মা দেউতাই কোনোবা ছোৱালী এজনী চাইছে তাইৰ নামটো কিনো মোৰ কাৰণে ছোৱালী কোনে ক'লে অথনি যাওঁতে খুদেও কৈছে কি ক'লে মায়ে খুদেৱে কৈছে আপোনাৰ লগত ৰিলেশ্যনটো কমাই ৰাখিব দিছে নহ'লে বোলে আপুনি স্লিপ খাই যাব অ' মায়ে সেইবোৰ কথাহে ক'লে তোমাক মই খুইদক কৈছোঁ চিন্তা কৰিব নালাগে মই স্লিপ নকওঁ নহয় কিন্তু আপোনাৰ লগত কথা পাতি মোৰ এনেকুৱা লাগিছে স্লিপে খাই যাওঁ নেকি বাপেকে অ' কাকা তুমি খং নকৰিবা
খেলিবর কথা হইলে তুমি খংগললে কেনকে হব বেলেগ কথা বাদ আমার আয়োগর মেম্বার হিসাবে আমি খেলিবর খবর করিমে এটো আমার ডিউটি ঐ রিতা তোমাক মই নিজর বইনি বলি হব ভালে ভালে যাওয়া ইয়ার পড়া মোর কিন্তু খং উঠি আছে ও হইদে হইদে ও অফিস ও রিতা মাইতু কথাই বায়া কথা কনাই মুঠে কনা ও জুনি খেলিবর কথা উদে তাকে কাকাই খং করে হেতু কথা নহয় নহয় রাইজর মাজত প্রশ্ন হইছি খেলিব কক গেল কিয়া গেল আই বনা নাহে এই ইগলা প্রশ্নর উত্তর অফিস কাকাই নেদি কুনি দিবা যাব অফিস জল খেলি মাইতু গানবা যাও জল বয়া না পাবো খুড়া মই হেতু কাম করবা নরু সরকারে বন্ধ করলাক নহলি তো তাইক মই তিন তালাক দিলু হই দেখছি খুড়া কাকার কথা হইও তো হাফল বড় ভয়া কথা হল আমায় বুয়া নাপ্পো আপনি গতে আবুড়া জ্যোতির মানুহে কিয় মোক তেনে বাক্য কলা আপনি সঁচা কথা কিয় নকমহি কোনটো ফালৰ পৰা মোক কতলা পালে আপনি গতে জানে মুঠে নাজনে তেনেকে কথা নকব বা কিয় নকমহি এশবাৰ কম এপে ৰবচোন আপনি কৈছি কবাও পাৰে মই কবা নরে বলিও নকম কিন্তু কিয়া কইছি আপনি আমাক কবা লাগব ঠিক কথা কইছা হেজুলি কব লাগব মু আপনার আপা বইয়া জায়গাত বান খাইছি মই ফাতে দিবা লাগে হেতু দায়িত্ব মোক আপনি দিছিল না দিয়া নাই দিছু মিছা কিয় কম মই কইছিলু আপনি উপাদান বিচরি দিও মই কামটো করি দিম কইছিলু না কইছিলু কইছিলু বাবে তু পাতি পয়সা বিচরি ফুছি তাকে কোনেও নি দিয়ে জিতু বস্তু সহজতে পাম হেতু বিচরি কিয় সময় নষ্ট করে সরপার ফু কুলির বাহার কুতা হগুনর পাখি এগলা মোক আনি দিও বাকি দায়িত্ব মোর এমাই গেলুয়ে ও খুড়া হেতুয়ে কর বেলেগ চিন্তা আর আপনি করবা নালগে মাস্টার দাদা গেলি যেটু চিন্তা করছি পুদেশার দাদা গেলি নকরাকে নাথকিব আমার হেতু সিস্টেম নাই তোমালোকৰ ওচৰে পাজৰে কৰবাত হইব ইদা কত আছে হয়তোহতে থানাতে আছো পিছে ইয়াত নোৱাৰি কিবা অসুবিধা নাকি আঠ ঘণ্টাৰ দৰমহা লৈ চৌব্বিছ ঘণ্টা ডিউটি কৰিব লাগে কিবা গৰজ পৰিছে ডেকা পুলিচ চিকটা মানুহ তেওঁৰ কথা বেলেগ মই নোৱাৰো যামগৈ বুজিছা সেইটো অৱশ্যে হয় আ পাব দক গাঁৱত ইমান ঘৰ আছে আও দক এ চাওঁ মোক আৰু এটা বস্তু লাগিছিলে কি ভাল ছোৱালী এজনী লাগিছিল বিয়া এবাৰ মাক বা বহাগত পাতিম আচ্ছা আপি বেছি থৌগা নহ'লেও কথা নাই মায়েৰে পিতেৰে খেয়াল ৰাখিব লাগিব ভাগ্নেৰে এটা আছে চাব লাগিব চবৰে কথা শুনিব লাগিব ঘৰৰ চব কাম হয় হয় মোৰ ঘৰৰ গোটেই কণ্ডিশ্যন তুমি কেনেকৈ জানিলা জানো দেখ মই আপোনাক এটা সাদা কাম কৰা আপি লাগে অঁ আপনি থানাত মটকা মারি পড়ি থাকব আর আপি যায় আপনার গাঁর ঘর কাম করে থাকব কোন আপি মরব আপনার লগত তয়ু বরলা আমার বাবা তো বরলাই এই মরিবল ধোয়াটো বরলা এই রামেশ্বর বরলা বিলাকর বাপেক এটা মই বরলা বিলাকক মরম নকই কাক করুন কসুন সেইদিনে তাৰ মনটো ইমান গলাব পাৰিলে নে হেৰাজ চিন্তা নকৰিবা কোনোকিবাই ঔষধৰ ব্যৱস্থা কৰিছে আপুনি মোক যা যা বুলি খেদি আছে যে মা নামঘৰলৈ গৈছে মা আহি পৰাৰ আগতে গ'লে ভাল আগৰ দিনৰ মানুহটো এইবোৰ বৰ ভাল নাপায় অ' ছোৱালী মানুহজনীয়ে ৰাতিয়ে দিখন অকলে অকলে যাব পাৰে নেকি ৱা এই ফুট গধূলিতে মই নোৱাৰোঁ মোক এইখিনি আপুনি আগুৱাই থৈ আহিব লাগিব ঘৰটো এৰি মই কেনেকৈ যাওঁ মাক থাকিম বুলি ক'লোঁ
এটা তলা মাৰি থৈও যাব নোৱাৰো। অকে, তেতিয়াহ'লে খুইদেউ অহাৰ পিছত যাম। এনেও আপোনাৰ লগত কথা পাতি ভালেই লাগে ন? তুমি কথাই পাতো, মোৰো ভাল লাগে। কিন্তু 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 আকৌ কি, দুয়ো বন্ধু বান্ধৱী হ'লো, কথা পাতি ভাল লাগে তো পাতিম। হেৰা, তুমি মোবাইল ভঙা কথাটো মোক নোকোৱা হ'লে ভালেই আছে। তাকেতো, সেইটোৱেতো ভুল হৈ গ'ল। তোক আজি বৰ মৰম লাগিছে অ। পিছে ডেকা ছাৰৰ বাপেক ঢুকাটোত মনত দুখ পাইছো অলপ। এ ডেকাক আপোনালোকে কিয় ছাৰ ছাৰ বুলি মাতে, চিপাহীহে। হিৰো খাকী পোচাৰ জোৰত মই বিৰাট সন্মান কৰোঁ। তই যদি মোৰ সাপোন নহ'লিহেঁতেন নহয়, তোকো মই ছাৰ ছাৰ বুলি মাতিলোহেঁতেন। এই আজি আকৌ তোলৈ মোৰ বিৰাট মৰম লাগিছো। আজি আজি কিয়? তোৰে মোৰে একেটা সমস্যা। তয়ো বিয়া পাতিম বুলি ছোৱালী বিচাৰি পোৱা নাই, ময়ো মোৰ ল'ৰাৰ কাৰণে বোৱাৰী বিচাৰি পোৱা নাই। অ' খাইদেউ, ঘটনা এটা আপুনি বাটতে খুৰাইদেউক লগ পালোঁ, ভাড়াঘৰ এটা বিচাৰি আছোঁ। হেৰু, বাটত খাৰা হৈ কথা পাতি পিনে ঘৰলৈকে লৈ আহিব। ভালে কৰিলে। এ মই আহোঁ নেকি? অঁ যাওঁ, পাই যা, অহা যোৱা কৰি থাকিবি আকৌ। হ'ব দিয়ক, আহোঁ। ভাল যা। অ' খাইদেউ, পুলিচক একেবাৰে পু পাতি ল'লে যে, ইমান মৰম কৰে নে? তোকো মৰম কৰোঁ। তয়ো বৰলা, আমাৰ বাবাটো বৰলাই, এই মৰিবলৈ ধৰাটো বৰলা, এই ৰামেশ্বৰ বৰলাবিলাকৰ বাপেক। এতিয়া মই বৰলাবিলাকক মৰম নকৰি কাক কৰিম কচোন? এই পৃথিৱীৰ সমস্ত বৰলাৰ বাপেক নমামি আপোনাক দিম নেকি? আহিবলৈ আহিছ? মিঠা পাণ দুখন সুখে গেছি হা? কিয় নাচব এ? কোন কিততে দিয়া পাণ? আগতে কিয় নাখলা? এই এইগুলা বস্তু খোৱাৰ অভ্যাস মোৰ নাই, পেহীক গেলি আনিছিলো, বুঢ়ীৰ কপালত ভোগ নাই, সেইদৰে আমি দুয়ো ভাগে খাওঁ। মই মিঠা পাণ খাই মস্ত ভাল পাওঁ, বিয়াৰ আগতে মোক বহুতে মিঠা পাণ দিছিল। খাইছিল না? একদিন খাওঁ, দুদিন খাওঁ, তিনিদিনৰ দিনা মতলব বুজি পাই বন্ধ কৰি দিওঁ। এই মিঠা পাণটো মস্ত বয়া হাৰ এতিয়া, সভা ভঠেলি পূজাত অ' ভাল পাওঁ আপিক মিঠা পাণ দিলি নৱে। এ ৰবা, ৰুদ্ৰসাগৰে তোমাক মিঠা পাণ জানো দক, বেটাই মোক মাথা মাৰে, সেইদৰে বেটাৰ আগত পাণ নাখলো। ৰাস্তাত ঢেৰ মানুহ অহা যোৱা কৰি গৈ আছে, তুমি যোৱা কৈ যোৱা, মাও অহাত দেৰি কৰিছে, তোমাৰ আকৌ ঘৰত চিন্তা কৰিব নহয়। যা কটা, আপোনাৰ চকু আগতে মই জানো মাক ফোন কৰা নাই, আৰু মাক মই কৈছোঁ যে মই ইয়াতে বহি আছোঁ, আৰু আপুনি মোক আগুৱাই থৈও আহিব, এতিয়া মায়ে চিন্তা নকৰে ন? তলা চাবি ক'ত আছে সেয়াও বিচাৰি পোৱা নাই। এই সন্ধিয়া সময়ত এনেকৈ অনামিকাৰ লগত বহি থকা দেখিলে মায়ে একেবাৰে 440 ভোল্টৰ কাৰেণ্টৰ লেখিয়া হ'ব। দা, কি ভাৱত বিভোৰ হ'ল? নাই নাই, একো নাই। তুমি এটা কাম কৰা, তুমি অকণমান বহাচোন, মই ভিতৰত বস্তু এটা বিচাৰোঁ। হয় নেকি? কি কৰিবি আৰু, উপায় নাই বুজিছ, তাকে চিন্তা কৰি কৰি মই চিন্তাত পাৰ নোপোৱা হৈছোঁ হা? দে হ'ব দে, ৰাখ। আলেকে ফোন কৰিছিলোঁ। কি ক'লে? বাবা বেয়াকৈ ছোৱালীজনী কবলত পৰিল, এই পিটনীৰ পৰা সি উদ্ধাৰ হ'ব নোৱাৰে বোলে। চাওঁ তোৰ ফোনটো দেচোন, আজি মই বাবা কেনেকুৱা গালি পাৰিম নহয়, তই চাই থাকিবি লগা, মোৰ মোবাইলত পইচা নাই। এই ৰ, মই নিজে লগাই দিম, লাউড স্পীকাৰ লগাই দিম, ইয়াতে কথা পাতিব লাগিব, নহ'লে আপুনি বাহিৰলৈ গৈ অ বাবা এইবোৰ তই কি কৈছ হয়নে, বেয়া কথা হ'ব নহয় বৰ, এনেকৈ যে মিঠা ঢালিব মোৰ বুজা আছে। আজি গালি পাৰিম খাটাং লগা, হালোৱা চাই ছিঙি দিম বুলি ক'ব লাগিব কিন্তু। আপোনাৰ ফোন নুশুনিলে নেকি? মই ৰিচিপ্টো বাপেকে। তই এইবোৰ কি কৰি আছ, বাপেনক চিনি পোৱা নাই, পিঠিত হালোৱা চাই ছিঙিম, থাপ মাৰি ধৰি মূৰটো ছিঙি পেলাম,
তেতিয়াহে চিনি পাবি বাপেৰক মই অহ তুমিহে অহ মই হেৰা বাবাৰ কথা মই সব গম পাইছোঁ মাকনৰ লগত বোলে সি বৰ ঘূৰা ফিৰা কৰে তুমিতো মোক কৈছাই আলেকেও কৈছা ফোন কৰি সেইদিনে তাৰ মনটো ইমান গলাব পাৰিলে নে হেৰা চিন্তা নকৰিবা কনকীবায়ে ঔষধৰ ব্যৱস্থা কৰিছে তাৰ বেয়া দিন চলিছেহে মঙলে ভাগ চোৱাবাচোন বাই পৰা লোৱা মাদুলিটো পিন্ধিলে সি তাই চাহটোকে সহ্য নকৰা হ'ব তাইক কৈ দিবা তুমি কাক মা কোনো অনামিকা নেকি তাইক ক'বা বাপেকে ভীম কলটো মই মাকনে কৈছোঁ মানে অনামিকাই কৈছোঁ কি ক'বলৈ আছে মোকে ডাইৰেক্ট কওক ভায়া হৈ ক'ব নেলাগে হেল্ল' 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 সঁচা কথা কৈছোঁ খুৰা এই হাফিজৰ মৰম দেখিছে জেদ দেখা নাই এইবাৰ পাব জেদ দেখা পাব সাতদিনৰ ভিতৰত যদি আহি নলয় তেনেহ'লে নতুনকৈ নিকাহ কথা চিন্তা কৰিম মই ভাবি ভাবি তৰ তাপা হৈছো আই ফল খিলি আৰু তোৰ কাইজা লাগি ফাটা ফাটি হ'ল এনেইতো হ'ব নালাগিছিল ঘটনাটো ক'ৰ পৰাই কি হ'ল কোক গেলি গেলাই এইগিলাখন কথা বাদ দিয়ক আৰু খুৰা কিনো কহাই অ ফল জীৱনৰ কথা এনেকৈ বাদ দিব পাৰি ঐ খতৰ মতন নকৰিবি অল কালি মোৰ লগত অল কোক হে খিলিক আনবা যাম ফল বয়া নাপাব খুৰা মূল্য মই আনবা যাত নাই সাতদিনৰ সময় দিছোঁ সাতদিনৰ ভিতৰত আহি অল্লি ভাল কথা হাতৰ জাগাত যদি আঠদিনত পৰে তেনেহ'লে মই ঘৰতে সোমোবা নিদিওঁ অ ফল কিনো কহায় সঁচা কথা কৈছোঁ খুৰা এই হাফিজৰ মৰম দেখিছে জেদ দেখা নাই এইবাৰ পাব জেদ দেখা পাব সাতদিনৰ ভিতৰত যদি আহি নলয় তেনেহ'লে নতুনকৈ নিকাহ কথা চিন্তা কৰিম আমি মানুহবোৰ বৰ বুদ্ধি মানুহ মা আমাৰ বুদ্ধিৰ উৎপাতত অনামিকাই কান্দিবলগীয়া হৈছে সোনকালে ৰচোন মা মানুহে দুটা কাম একেলগে কৰিব নোৱাৰে নহয় তাই বেছি উচুপি আছে তাই উচুপিবই নে কথাই ক'ব তই মন নাথাক যি ক'বলগীয়া আছে তাই ক'ব নহয় তুমি মনে মনে থাকাচোন মই কথাখিনি কৈ আছো নহয় মই কথাখিনি ভাগ লগাই কমতো তাৰমানে কি হ'ল জানা মা তই মোক ঘৰটো চাবলৈ কৈ নামঘৰ পালিগে ঠিক তেনেতে অনামিকা আহিল মই আকৌ কিবা এটা বস্তু বিচাৰি যিবে চ ঘৰ পালোগে এওঁ থাকিল অকলে মই আকৌ ভুলতে ফোনটো এৰি থৈ গ'লো নহয় ঠিক তেনেতে দেউতাৰ ফোনটো আহিল এওঁ বেছি এই কৰে কি উপায় নাপায় ফোনটো ধৰিলে দেউতাই আকৌ অনামিকাৰ মাতটোকে তোৰ মাত বুলি যা তাৰ কথা কৈ পেলালে এতিয়া তই দোষটো কাৰ বুলি ক'বি ইয়াত দোষ কাৰো নাই চাওঁ চা চা মা চা চা মা চা বেছি কেনেকৈ কান্দিছে নেপায় নেপায় নেকান্দিবা নেকান্দিবাচোন নেকান্দিবা আমা এওঁ অলপ আগুৱাই থৈ আহোঁ ব'লা ব'লা আহ তই মোৰ কথা ৰমেশ দাইদেউক কি লগাইছ মই তোৰ কথা অ পৰহি দিনাখন মোক ফোনকৈ সুধিছিল অ আমাৰ বৰলা আৰু মাকনে কি সিদ্ধান্ত ললে অ মই বোলো সিহঁত দুইটাকে একেলগে ঘূৰা পকা কৰা দেখো বাকী হলে মই একো নাজানো একো সিদ্ধান্ত লোৱা নাছিলো তেওঁ অকল মোৰ ফ্ৰেণ্ড আছিলে কিন্তু এতিয়াৰ পৰা মই সিদ্ধান্ত ললো তেওঁ মোৰ ফ্ৰেণ্ড গুচি বয়ফ্ৰেণ্ড হ'ল
বৰলা কাই কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট টেষ্ট ইট না ভাই কই ৰুক না পাই সহযোগ কৰিলে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া উই উইল সোপ আপ সমঝোতা নহি হিট ফে কোনো মে লাগেগা তো এক ভি মচ্ছৰ নহি বচেগা খাতে হি গন বাউলি পূজাৰ হাজে হাজি উঠক মন সকলোৰে প্ৰতি উৎসৱতে বিগ বাজাৰ আৰু জুনিয়ৰ হৰলি